বিশেষ স্থানীয় যুৱকবৃন্দৰ বিষয়ে ইমানটো জ্ঞাত নহয়, কাৰণ কেলৈ মোৰ গাঁওখন অলপ আঁতৰত। তথাপিও ইয়াত জড়িত আছিলে বুলি আমি শুনিছোঁ, জানো তেখেতৰ লগত স্থানীয় যুৱক কোনোবা কোনোবা জড়িত আছিলে বুলি। বিশেষকৈ মই নামখিনি নাজানো বৰ্তমানলৈকে। তথাপিও এতিয়া মই জলসম্পদ বিভাগক ইয়াৰ পৰাই অনুৰোধ জনাব বিচাৰোঁ, তেখেতে যেন বিহিত ব্যৱস্থা লৈ মথাউৰিটো যি নিম্ন মানদণ্ডৰ কাম কৰিলে তাক আৰু সুচাৰুৰূপে পালন কৰিবলৈ ঠিকাদাৰক বাধ্য কৰে। লগতে মই মৰাণ সমষ্টিৰ মাননীয় বিধায়ক মহোদয়ক ধন্যবাদ জ্ঞাপন কৰিছোঁ তেখেতৰ পূৰ্ণ প্ৰচেষ্টাত আমি এই মথাউৰিটো লাভ কৰাৰ বাবে। কিন্তু যি ঠিকাদাৰে এই নিম্ন মানদণ্ড টেকনিকেল ব্যৱস্থাটো খুব ক্ষীণ মানদণ্ডৰে কৰিলে, সেই হেতুকে আজি আমি জীয়াটো ভুগিবলৈ বাধ্য হ'ম। আৰু মই তাকে কৈছোঁ, চুইচ গেটকেইখন নিৰ্মাণ খুব নিম্ন মানদণ্ড, যিহেতু আমি দেখিবলৈ পাইছোঁ চুইচ গেট জেগাই জেগাই ভাঙি যোৱা নিচিনা ফাট মেলিছে, সেইটোকে ক'বই লাগিব নিম্ন মানদণ্ডত গঠন কৰিছে বুলি। ইয়াত চেন গেভেল পেলাইছিলে, হয় এইবিলাক কেনেকৈ পেলাইছিলে? ইয়াত চেন গেভেলটো এতিয়া যিহেতু বগীবিল দলং বনি গ'ল, বগীবিল দলং বনি যোৱাত এইটোতো আমি লিকাবালি বা চিমেণ্ট চাপৰি চেন গেভেল যেন লাগিছে, কোনো আঠা নাই, কোনো ডাষ্ট ব্যৱহাৰ নাই, ইয়াত কেৱল মাত্ৰ বালি আৰু সৰু সৰু গীতি আহি পিনে ইয়াত মানে আপোনাৰ 70%ৰ ওপৰত বালি আহিছে, 30%ে গীতি আহিছে বুলি আমি শিল আহিছে বুলি দেখিবলৈ পাইছোঁ। ভিতৰৰ ফালে এনেই কিমান সংখ্যক গাঁও আছে যিহেতু মথাউৰিটোৱে? এই মথাউৰিটোৱে মিনিমাম ভিতৰৰ ফালেতো এতিয়া আপোনাৰ আমাৰ এনেই কলাখোৱা পঞ্চায়তত 19খনৰ উপগাঁও আছে, খুব আমাৰ মথাউৰিটোৱে কিন্তু আমাৰ 50খনৰ উপগাঁও কভাৰ কৰি আছে। ঠিক আছে।